নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম ক্লাছ 1ৰ ষ্টুডেণ্টক আপুনি এম ইজ আৰ কেনেকৈ শিকাব বা কোনটো চেণ্টেন্সৰ লগত এম বহিব, কোনটো চেণ্টেন্সৰ লগত ইজ বহিব আৰু কোনটো চেণ্টেন্সৰ লগত আপুনি আৰ ব্যৱহাৰ কৰিবলৈ শিকাব। এইখন হৈছে ৰিলেটেড টু লিংকিং ৱৰ্ড, যাক আমি এম ইজ আৰক লিংকিং ৱৰ্ডছ বুলিও ক'ব পাৰোঁ, নতুবা টু বি ভাৰ্ব বুলিও ক'ব পাৰোঁ। আৰু কি ছাবজেক্টৰ লগত এই লিংকিং ৱৰ্ডছ বহিব এই চাৰ্টখনত আছে। এনেকুৱা ধৰণৰ চাৰ্ট আপুনি ঘৰত শিশুটোৱে দেখি পোৱা যিকোনো জেগাত লগাই থ'ব পাৰে, নহ'লে বহীত চাৰ্ট বনাই এনেকুৱা ধৰণে মই যেনেকৈ হাইলাইট কৰি দিছোঁ তেনেকৈও দিব পাৰে, যাতে তেওঁলোকৰ অতি সহজে এই বস্তুখিনি মনত ৰৈ যায়। লগে লগে তেওঁলোকক কৈ যাব যে আইৰ লগত সদায় কম্পালচৰি কি হয়, এম হয়। ঠিক তেনেদৰে হিৰ লগত হ'ব ইজ, চিৰ লগতো ইজ আৰু ইটৰ লগতো ইজ ব্যৱহাৰ হয়। অৰ্থাৎ এইবিলাক আছিলে ছিংগুলাৰ নাম্বাৰ। ছিংগুলাৰ নাম্বাৰ হৈছে আপোনাৰ যিকোনো নাম বুজোৱা বা বস্তু বুজোৱা, এটা সংখ্যা বুজোৱা যিকোনো শব্দৰ লগত ইজ ব্যৱহাৰ হয়। ঠিক তেনেদৰে উই, ইউ, দেৰ লগত কি হয়, আৰ হয়। এই তিনিটা শব্দৰ লগত সদায় আৰ ব্যৱহাৰ হয়। এইবিলাক হৈছে প্লুৰেল নাম্বাৰ, অৰ্থাৎ এই শব্দকেইটাই এটাতকৈ বেছি থকা বুজাইছে। এটাতকৈ বেছি থকা যেনেকুৱাকৈ এতিয়া ডগছ, মই ডগছ লিখিছোঁ, ডগটোত এছ এটা যোগ কৰিছোঁ, মানে ই বহু বচন বুজাইছে, মানে এটাতকৈ অধিক আছে ডগ। ইয়াৰ ক্ষেত্ৰতো কি হ'ব, আৰ হ'ব। এনেকুৱা ধৰণে যিকোনো প্ৰকাৰে তেওঁলোকক এই তালিকাখন, এই চাৰ্টখন মুখস্থ কৰাব দিব প্ৰথম। তাৰপিছত এই তালিকাখন সম্পূৰ্ণকৈ মনত ৰৈ যোৱাৰ পিছত এনেকুৱা ধৰণে মই যেনেকৈ কৰি লৈছোঁ চাৰ্ট বনায়ো ল'ব পাৰে। চাৰ্ট বনাই পেলাই এনেকুৱাকৈ এক্টিভিটি তেওঁলোকক কৰিব দিব পাৰে। মই কি লিখিছোঁ, জইন দ্য ৱৰ্ডছ টু মেক এ চেণ্টেন্স, চে দেম এলাউড। ডাঙৰকৈ তেওঁলোকক পঢ়িবলৈ দিয়ক, চাই লিখিবলৈ দিয়ক, যিমান পাৰে ৰিভিজন কৰিবলৈ দিয়ক। এনেকুৱাকৈ ডাঙৰকৈ পঢ়িবলৈ দিয়ক। আই এম হাংৰি, ইউ আৰ হাংৰি, উই আৰ হাংৰি, দে আৰ হাংৰি। এইবিলাক চব প্লুৰেল নাম্বাৰ হৈছে। কেটছ আৰ হাংৰি, হি ইজ হাংৰি, চি ইজ হাংৰি। এইখিনি ডিফাৰেঞ্চটো তেওঁলোকে বুজি উঠিব যেতিয়া তেওঁলোকৰ সম্পূৰ্ণকৈ তালিকাখন মনত থাকিব। চাৰ্টখন মনত থকাৰ পিছত অট'মেটিক এইখিনি তেওঁলোকে বুজি উঠিব আৰু যিকোনো চেণ্টেন্সত এইবিলাক বহুৱাই তেওঁলোকে চেণ্টেন্স এটা লিখি উলিয়াব পাৰিব। এনেকুৱা ধৰণে এম ইজ আৰৰ অপশ্যন খটুৱাই এইফালে ছাবজেক্ট থাকিব আৰু এইখিনিত ভাৰ্বকেইটা থাকিলে অপশ্যনটো তেওঁলোকে নিজে চুজ কৰিব লাগিব, আৰু এইফালে অবজেক্টটো থাকিলে তেওঁলোকে যেতিয়া এই চাৰ্টখন মনত থাকি যাব নহয়, তেতিয়া অট'মেটিক তেওঁলোকৰ মনত আহি যাব যে আইৰ লগত কি হ'ব, আইৰ লগত সদায় এম হ'ব। তেতিয়া তেওঁলোকে ৰাউণ্ড কৰিব এম, এইটো তেওঁলোকে নিজে চুজ কৰি ল'ব। ঠিক তেনেদৰে ইউৰ লগত কি হ'ব, ইউ হৈছে প্লুৰেল নাম্বাৰ, গতিকে ইউৰ লগত আৰ ব্যৱহাৰ হ'ব। এইটো আউটটোত ৰাউণ্ড কৰিব এনেকৈ। ঠিক তেনেদৰে উইৰ লগত, উইটোও হৈছে প্লুৰেল নাম্বাৰ, উইৰ লগত কি হ'ব, আৰ হ'ব। উই আৰ ৰানিং। এইবাৰ আন এটা উদাহৰণ লৈ আহিছোঁ, এম আৰ ইজ। এই তিনিটা শব্দ ব্যৱহাৰ কৰি কিছুমান ব্লেংকিং চেণ্টেন্স মই ব্যৱহাৰ কৰিছোঁ। সৰু দিয়ক, চেণ্টেন্স দিয়ক, যাতে তেওঁলোকে বুজি উঠে আৰু বাক্যটো সম্পূৰ্ণ কৰিব পাৰে। যেনেকুৱাকৈ এতিয়া মই দিছোঁ আই ডেছ ৰুবি। এতিয়া আইৰ লগত কি হ'ব, এম হ'ব, কাৰণ তেওঁলোকে সেই তালিকাখন আগতেই পঢ়ি আহিছে। আই এম ৰুবি। এইবাৰ ঠিক তেনেকুৱাকৈ এইটো আইটোৰ লগত এমটো কৰি পেলাই এনেকুৱাকৈ বিভিন্ন ধৰণৰ বাক্য দিব। এইবাৰ আই এম গাৰ্ল, এইটো নিজৰ লগত ৰিলেটেড এনেকুৱাকৈ দিছোঁ। আই এম গাৰ্ল। এইবাৰ আই এম 5 years old। এইবাৰ আহিছে হিটো কি, ছিংগুলাৰ কাৰণে ইয়াৰ লগত ইজ হ'ব, হি ইজ মাই চন। ঠিক তেনেদৰে ইয়াতো হি ইজ, সেইটো ৰিলেটেডে দিছোঁ, হি ইজ হেপ্পী। তাৰপিছত এইবাৰ উই দিছোঁ, এইটো বহু বচন, সেইকাৰণে ইয়াৰ ক্ষেত্ৰত আৰ হ'ব, উই আৰ 2 sisters। এনেকুৱা ধৰণে বিভিন্ন ধৰণৰ চেণ্টেন্স ব্যৱহাৰ কৰি তেওঁলোকক এক্টিভিটি কৰাবলৈ দিব পাৰে। আৰু মই যেনেকুৱাকৈ চইচমূলক কিছুমান এনেকুৱাকৈ চেণ্টেন্স বনাইছিলোঁ আৰু এইবিলাক চাৰ্ট বনাই পেলাই তেওঁলোকক ডাঙৰকৈ পঢ়ুৱাইছিলোঁ, আৰু মেইনলি এনেকুৱা ধৰণে হাইলাইট কৰি শিকাবলৈ তেওঁলোকক চেষ্টা কৰিব। আৰু
কোনটো ছাবজেক্টৰ লগত কি টু বি ভাৰ্ব ব্যৱহাৰ হৈছে বা লিংকিং ৱৰ্ড ব্যৱহাৰ হৈছে যাতে ডিফাৰেঞ্চটো তেওঁলোকে সহজে বুজি উঠে আৰু যিকোনো চেণ্টেঞ্চ এটা শুদ্ধকৈ লিখিব পাৰে সেইটোত তেওঁলোকক বেছি আগ্ৰহিত কৰিব। তো এইখিনিয়ে আছিল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু। যদিহে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল। থেংক ইউ ফৰ ৱাচিং।